सिटी बास सेवा गुवाहाटीत आरम्भ হৈছে। আমি এখন এসটিসি বাস আমি ৰাতিপুৱাৰ পৰা চলোৱা আৰম্ভ কৰিছো আৰু ৰাতিপুৱা ভাগত দেখা গৈছে যাত্ৰীৰ সংখ্যা বেছি, সেইকাৰণে আমি প্ৰাইভেট বাছৰ সন্থাৰ লগতো আমি কথা পাতি আছো আৰু এতিয়া দিনৰ ভাগৰ পৰা আৰু 200খন বাছ চলাচল হ'ব। গতিকে আমি সমূহ যাত্ৰীক আমি অনুৰোধ জনাইছো যাতে অতি আৱশ্যকীয় হ'লেহে তেখেতসকলে যাত্ৰীৰ বাবে ওলাই আহে। এই অসম ৰাজ্যিক পৰিবহণ নিগমৰ এই বাছ সেৱা আমি ব্যৱসায়িক দৃষ্টিকোণৰ পৰা আৰম্ভ কৰা নাই, যাত্ৰীক আমি সুবিধা দিবৰ বাবে যাত্ৰীক সেৱা আগবঢ়াইছোঁ। গতিকে অতি আৱশ্যকীয় কাৰণতে যাত্ৰীসকলে যাতে ওলাই আহে আৰু যিখিনি লকডাউনৰ নীতি নিৰ্দেশনা সেইখিনি বাছ ষ্টেচনতো বাছৰ ভিতৰতো ফিজিকেল ডিষ্টেন্স ছ'চিয়েল ডিষ্টেন্স মানি চলিব লাগিব। এখন বাছত 50% ছিটে আমি যাত্ৰীৰ বাবে বুকিং দিম বা যাত্ৰী যাব পাৰিব আৰু চিটি বাছৰ ক্ষেত্ৰত বাছত তেখেতসকলে ই টিকেটিং বা চলো এপৰ জৰিয়তে ই টিকেট পাব বা বাছত টিকেট লৈ যাত্ৰা কৰিব পাৰিব। কিন্তু দূৰণিবতীয়া বাছ সেৱাৰ কাৰণে আগতীয়াকৈ তেখেতসকলে redbus.inত অনলাইন ছিট বুক কৰিব লাগিব, তাৰ পাছতহে যাত্ৰাৰ বাবে ওলাই আহিব লাগিব। আমি গুৱাহাটীৰ বাহিৰত প্ৰায় 200-250খন বাছ আজি চলাচল কৰিছে আৰু আমি সমূহ যাত্ৰীক আমি অনুৰোধ জনাব বিচাৰোঁ। বিগত সময়ত আমি দেখিলোঁ ভাৰতবৰ্ষৰ দিল্লী বা মুম্বাইত বাছ চলিব বুলি গম পোৱাৰ লগে লগে বহুতো মানুহ ওলাই আহিলে, উবুৰা খাই পৰিলে, লকডাউনৰ নীতি নিৰ্দেশনা পালন কৰি নচলিলে। অসমৰ ক্ষেত্ৰত বিগত সময়ত সমূহ যাত্ৰীৰ সহযোগিতাত, ৰাইজৰ সহযোগিতাত আমাৰ অসমত তেনেকুৱা ঘটনা ঘটা নাই আৰু আমি আশা ৰাখিম অহা দিনতো যাতে সকলোৱে বাছ ষ্টেচনতে হওক বা বাছৰ ভিতৰতে হওক যাতে আমি ফিজিকেল ডিষ্টেন্স ছ'চিয়েল ডিষ্টেন্স আমি মানি চলোঁ, সকলোৱে যাতে মাস্ক পৰিধান কৰোঁ, বাছত যাতে কোনেও থুই নেপেলায়, সেকাৰ নেপেলায়, যদি মতে য'ত ত'ত থুই নেপেলাওঁ। এই গোটেই যিখিনি আমাৰ হেলথ মিনিষ্ট্ৰী আৰু হোম মিনিষ্ট্ৰীৰ যিখিনি নীতি নিৰ্দেশনা যাতে আমি সকলো যাতে আমি মানি চলিম। তাৰ উপৰিও চিটি বাছত আমি ৰেজিষ্টাৰ মেইনটেইন কৰা আমি ছিষ্টেম কৰিছোঁ। যাত্ৰীৰ নাম, মোবাইল নম্বৰ তথ্যখিনি থাকিব, যিহেতু আমি সকলোৱে জানো এই গোটেই ব্যৱস্থাটো ৰাজ্যখনক কোভিড মহামাৰীৰ পৰা ৰক্ষা কৰিবৰ কাৰণে আমি কৰি আছোঁ। ভগৱানে নকৰক কিবা কাৰণত ক'ৰবাত যদি ক'ভিডৰ কেছ ওলায় তেতিয়াহ'লে যিটো কণ্টেক্ট ট্ৰেচিং, তেওঁ কণ্টেক্টত কোন কোন আহিল বা বাছখনত কোন কোন গ'ল কি হ'ল, এই গোটেইখিনি তথ্য যাতে আমাৰ ধুনীয়াকৈ আমি পাই যাওঁ বা আমি কৰ্তৃপক্ষক যাতে দিব পাৰোঁ, তেনেকুৱা ব্যৱস্থাৰ কাৰণে আমি ৰেজিষ্টাৰ মেইনটেইন কৰিছোঁ। আৰু আমি সমূহ যাত্ৰীক আমি বিনম্ৰভাৱে অনুৰোধ জনাম তেখেতসকলে যাতে আমাৰ বাছ কৰ্তৃপক্ষক আন্তৰিকতাৰে যাতে সহযোগ কৰে। আমাৰ এছটিচিৰ লগত যোগাযোগ কৰি যাৱতীয় নিয়ম নীতি মানি তেওঁলোকে বাছ অপাৰেশ্যন কৰিব পাৰে, বাছ চলাচল কৰিব পাৰে। কিন্তু বাহিৰৰ কথা যিটো ক'লে, বাহিৰত এছটিচিৰ বাছত যদি যাবলগীয়া হয় তেতিয়াহ'লে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব redbus.inত আৰু তাৰ দ্বাৰাহে তেওঁলোক যাব পাৰিব। আৰু এই ক্ষেত্ৰত আৰু এটা কথা আছে, অসমত ৰেড জোন যিহেতু নাই, এতিয়া অসমত অৰেঞ্জ জোন আছে, গতিকে 4খন জিলা অসমত অৰেঞ্জ জোনত আছে, গতিকে 4খন জিলাত বাছ সেৱা বৰ্তমান নাথাকে। 4খন জিলাৰ বাদে বেলেগ জিলাতহে আমাৰ এই বাছ চলাচল হ'ব। হয়তো জিলাৰ মাজেদি বাছ পাৰ হৈ যাব, কিন্তু সেই জিলাত বাছ নৰখে বা জিলাৰ কোনো ব্যক্তিয়ে বাছৰ যাতায়াত কৰাৰ সুবিধা বৰ্তমান নাপাব।